কালি গোটেই নিশা অসম আৰক্ষীয়ে প্ৰায় 450 ওচৰ অসমৰ বিভিন্ন চাৰ্কল অফিচত বা দুখীয়া দৰিদ্ৰ মানুহৰ মাটিলৈ যিবিলাকে ব্যৱসায় নামত আমাৰ অসমীয়া ভাষাত দালালি ধৰণৰ কাম কৰি আছিল তেনেকুৱা প্ৰায় 450 ব্যক্তিক এৰেষ্ট কৰিছে। আমাৰ হাতত 700 ব্যক্তিৰ নাম আছে। আমি চেষ্টা কৰিম যাতে আজি গধূলিৰ ভিতৰত বাকীখিনিও আমি এৰেষ্ট কৰিব পাৰোঁ। এইখিনি হ'ল হয়তো এৰেষ্টো কৰিম, হয়তো আমি আজি খালি মানুহখিনিক ৰাইজৰ নজৰলৈকে লৈ আহিছোঁ। যদি আমি বেছি খান্দিব যাওঁ তেতিয়ালৈ হয়তো বহুত আন আন মানুহৰ নামো ওলাব। সেইকাৰণে মই এটাই অনুৰোধ কৰিম সকলোকে, বিশেষকৈ চৰকাৰী বিষয়াসকলক, যে আপোনালোকে এই ধৰণৰ মানুহৰ লগত কথা বতৰা নাপাতিব, এই ধৰণৰ মানুহৰ লগত যোগাযোগ নাৰাখিব। দুখীয়া দৰিদ্ৰ মানুহৰ কাম আপোনালোকে কোনো মধ্যভোগী নোহোৱাকৈ কৰি দিব। ৰেভিনিউ বা এইটো এটা জাষ্ট ৱাৰ্নিং। আনকি অসমত ডেথ চাৰ্টিফিকেটখন ওলাবৰ কাৰণেও মানুহে পইচা দিব লাগে। মানুহ মৰাৰ পিছত মই এনেকুৱা বহুত মানুহ পাইছোঁ যে ক'ভিডত মৃত্যু হৈছে, মৃত্যুৰ চাৰ্টিফিকেটখন উলিয়াবৰ কাৰণেও পইচা দিব লাগে। মোৰ নজৰত গোটেইবিলাক কথা আছে আৰু এইবিলাক অসমত চেজ হ'ব লাগিব, নহ'লে অসম কেতিয়াও ভাৰতৰ ভিতৰত আগশাৰী ৰাজ্য হ'ব নোৱাৰে। সেইকাৰণে মই চৰকাৰী বিষয়াসকলক, কৰ্মচাৰীসকলক অনুৰোধ কৰিম যাতে মধ্যভোগীক অফিচত স্থান নিদিয়ে। অসমৰ ৰাইজক মই অনুৰোধ কৰিম যাতে কামটো দুদিন দেৰি হওক কিন্তু আপোনালোকে টকা পইচা নিদিব। এই ব্যৱস্থাটো আমি অসমত চেজ কৰিব লাগিব। এইটো আমি থাকিব দিব, অসমত আমি নোৱাৰোঁ। আৰু এইটো যদি থাকে তেতিয়াহ'লে আমাৰ ৰাজ্যখন কেতিয়াও আগবাঢ়িব নোৱাৰে। য'ত আছোঁ তাতে থাকিব, আগবাঢ়ি গৈ থাকিম, আকৌ লুডুৰ মুখত 99 থাপ পোৱা দি আকৌ সাপৰ মুখত পৰিম, আকৌ তলত নামিব। সেইকাৰণে এই ব্যৱস্থাটো, থানাতো দালাল থাকিব নালাগে, দ্বিতীয় অফিচতো দালাল থাকিব নালাগে, মাটিৰ অফিচত দালাল থাকিব নালাগে, ডিচিৰ অফিচত দালাল থাকিব নালাগে। আৰু এই কথাখিনি মই আমাৰ ডিচি কনফাৰেন্সৰ পৰা আৰম্ভ কৰি মই সকলো জেগাতে কৈ আছোঁ। মই ভাবোঁ যে ছিনিয়ৰ অফিচাৰৰ পৰা একেবাৰে আমাৰ চতুৰ্থ শ্ৰেণীৰ কৰ্মচাৰী সকলোৱে যাতে চৰকাৰখনক সহযোগিতা কৰে। কালি গোটেই নিশা অসম আৰক্ষীয়ে প্ৰায় 450ৰ ওচৰ অসমৰ বিভিন্ন চাৰ্কল অফিচত বা দুখীয়া দৰিদ্ৰ মানুহৰ মাটিলৈ যিবিলাকে ব্যৱসায় নামত আমাৰ অসমীয়া ভাষাত দালালি ধৰণৰ কাম কৰি আছিল তেনেকুৱা প্ৰায় 450 ব্যক্তিক এৰেষ্ট কৰিছে। আমাৰ হাতত 700 ব্যক্তিৰ নাম আছে। আমি চেষ্টা কৰিম যাতে আজি গধূলিৰ ভিতৰত বাকীখিনিও আমি এৰেষ্ট কৰিব পাৰোঁ। এইখিনি হ'ল হয়তো এৰেষ্টো কৰিম, হয়তো আমি আজি খালি মানুহখিনিক ৰাইজৰ নজৰলৈকে লৈ আহিছোঁ। যদি আমি বেছি খান্দিব যাওঁ তেতিয়ালৈ হয়তো বহুত আন আন মানুহৰ নামো ওলাব। সেইকাৰণে মই এটাই অনুৰোধ কৰিম সকলোকে, বিশেষকৈ চৰকাৰী বিষয়াসকলক, যে আপোনালোকে এই ধৰণৰ মানুহৰ লগত কথা বতৰা নাপাতিব, এই ধৰণৰ মানুহৰ লগত যোগাযোগ নাৰাখিব। দুখীয়া দৰিদ্ৰ মানুহৰ কাম আপোনালোকে কোনো মধ্যভোগী নোহোৱাকৈ কৰি দিব। ৰেভিনিউ বা এইটো এটা জাষ্ট ৱাৰ্নিং। আনকি অসমত ডেথ চাৰ্টিফিকেটখন ওলাবৰ কাৰণেও মানুহে পইচা দিব লাগে। মানুহ মৰাৰ পিছত মই এনেকুৱা বহুত মানুহ পাইছোঁ যে ক'ভিডত মৃত্যু হৈছে, মৃত্যুৰ চাৰ্টিফিকেটখন উলিয়াবৰ কাৰণেও পইচা দিব লাগে। মোৰ নজৰত গোটেইবিলাক কথা আছে আৰু এইবিলাক অসমত চেজ হ'ব লাগিব, নহ'লে অসম কেতিয়াও ভাৰতৰ ভিতৰত আগশাৰী ৰাজ্য হ'ব নোৱাৰে। সেইকাৰণে মই চৰকাৰী বিষয়াসকলক, কৰ্মচাৰীসকলক অনুৰোধ কৰিম যাতে মধ্যভোগীক অফিচত স্থান নিদিয়ে। অসমৰ ৰাইজক মই অনুৰোধ কৰিম যাতে কামটো দুদিন দেৰি হওক কিন্তু আপোনালোকে টকা পইচা নিদিব। এই ব্যৱস্থাটো আমি অসমত চেজ কৰিব লাগিব। এইটো আমি থাকিব দিব, অসমত আমি নোৱাৰোঁ। আৰু এইটো যদি থাকে তেতিয়াহ'লে আমাৰ ৰাজ্যখন কেতিয়াও আগবাঢ়িব নোৱাৰে। য'ত আছোঁ তাতে থাকিব, আগবাঢ়ি গৈ থাকিম, আকৌ লুডুৰ মুখত 99 থাপ পোৱা দি আকৌ সাপৰ মুখত পৰিম, আকৌ তলত নামিব। সেইকাৰণে এই ব্যৱস্থাটো, থানাতো দালাল থাকিব নালাগে, দ্বিতীয় অফিচতো দালাল থাকিব নালাগে, মাটিৰ অফিচত দালাল থাকিব নালাগে,
ডিসির অফিসত দালাল থাকিব নালাগে। আর এই কথাখিনি মই আমার ডিসি কনফারেন্সৰ পৰা আৰম্ভ কৰি মই সকলো জায়গাতে কৈ আছো, মই ভাবো যে সিনিয়র অফিসারৰ পৰা একেবাৰে আমাৰ চতুর্থ শ্রেণীর কর্মচারী সকলোৱে যাতে সরকারখনক সহযোগিতা কৰে।